ऊपर लगे पारे तमन साउ मन हा का मेखला पिंडी मेली साउ आकाक सवार कथा आसे फ्रेंड्स चैलेंज खतर ना ब्लॉग फिन के बय खबर पारे ना था भाई आसा खाले मु बयनिबो मु जाऊ फ्रेंड्स दिने चैलेंज नंग नागि डार ना फ्रेंड्स ए बिल्डिंग न दना गाइस आय आय से दाखन नागि डार ना सानेसे नै सासे रंग आरो सासे सानेसे दं माने यासर सायाव गाखन हायो माने बिखोनो चैलेंज खालामनि आरो ना नायलांबाय थादो लाइफ ए फर्स्ट टाइम आसमान छुने कि चैलेंज फ्रेंड्स क्लाबरा जोन मिलिनाने बै सानि सायाव जायनि कि गाखन हायो बेनि फर्स्ट प्राइस दं आरो ना जायनि कि फर्स्ट जायो बेनि प्राइस दं मा प्राइस उनाव खोन्थायगोन फ्रेंड्स आसमान छुने कि चैलेंज माने आकाखन सुवार आजि चैलेंज लाइबो बिचारिस चोवाली किजनि कार गात किमान हाहक आसे बारो हे आकाखन उठिबो पारा जने नि कि उठिबो पारे तार नि कि मनर कामना फर्स्ट होय माने तार मनर कामना पुर होबो लगते फर्स्ट প্রাইসও আছে ফার্স্ট প্রাইস মানে কি হয় মানে আপনার পাশত দেখাও বারো কার গাত কি হাহক আছে ব্লগ চাই যাব আর লাইক টু কমেন্টও করে যাব আর ন প্রথম স্টার্টিং এ উঠিব মামা বুড়ি এ উঠিব কি দূর লাগে আকাশ চুয়া চ্যালেঞ্জ কোনে সেই উপর লাগে পারে তার মানে চাও বিল্ডিং উঠিয়ে যাব নাকি এজনী মোর অথনি ইমান বুকু কপিছে এজনী পারি গেছে দে কাকো নাই দেখ নেই উঠি যা উঠি যা উঠি যা আর নোয়ার স্যান্ডেল পেলাইছে উপর পাই অ দে কি পারে চাও ওই নোয়ার নাকি আর দম নাই হে ওই ওই উপর লাগে না পালাগে আর নকে স্টেপ থাকিলে তিন স্টেপ থাকি লাগে আর উপরে উঠিব কারণে এজনী নামি আহিলে হাহক আছে কিন্তু দেই এটা বহুত ওপৰলৈকে উঠিব পাৰিলে তাৰপিছত এজনী এতিয়া এয়া আমাৰ কুহিমা কুহিমা উঠিবৰ কাৰণে তৈয়াৰী কৰিছে এইবাৰ চাওক কিমান শক্তি আছে তাইৰ গাত কিমান সাহস আছে তাইৰ গাত আকাশ চোৱাৰ কথা আছে এয়া চাওক একদম ওপৰলৈকে ওপৰলৈকে চালে মানে বহুত ভয়ানক আৰু ন কিমান বা ফুট আছে সেইটো ওখ লাগিছোঁ আমি কোনে কিমান ওখলৈকে পাৰে চাওঁ আৰু এজনী এইফালে উঠিব বিচাৰিছে কিমান সাহস আছে মেখেলা পিন্ধি মেলি চাওক আকাশ চোৱাৰ কথা আছে ফ্ৰেণ্ডছ চেলেঞ্জ খাতাৰনাক ৱাও বৰ গাল হে পাৰিছে কি হল এজনী নোৱাৰে আৰু এজনী এক ষ্টেপ এক দুই তিনি চাৰি পাঁচ ছয় ষ্টেপ থাকিলে এজনী তিনি ষ্টেপ থাকিলে এজনীৰ ছয় ষ্টেপ মানে তেনেকৈ ৰাউণ্ডটো কৈছোঁ আৰু ন এয়া মাজত এইটো ৰাউণ্ডটো আছে নহয় এনেকৈ ৰাউণ্ডটো এইটো ৰাউণ্ডটো দিছে নহয় সেনেকৈ ৰাউণ্ডৰ মানে ছয়টা থাকিলে ইয়াৰ নামি আহিছে ওপৰলৈকে মানে প্ৰব্লেম হ'ল নহ'লে এইটো লং পেণ্ট পিন্ধা হ'লে যাম যাব পাৰিলোঁ হয় কৈছে লং পেণ্ট কাৰণে এবাৰ হাগমান না ভাই আছে দখনা খেৱা খে দখনাই গেৱাং গেৱাং জানাই খাই খানা খাই দিয়া দানিয়া আঙি বাৰী আৰু আজা আজা আহিলে এতিয়া মই যাওঁ দে ভালকে ধৰ ফ্ৰেণ্ডছ দানি আং বেছিভাগ গজোৱাও মনফিবা আৰু না একেবাৰে চাহাৰা মনে থাকে গেজেট চচিয়াও দং মোবাইলখন লানা ফুৰি দিয়ে যে আনি ন খাতিনি ভিউফুৰকে খান্ধিনে থাকে ফ্ৰেণ্ডছ মই ওপৰত মোবাইল লৈ আহিছোঁ আৰু ন আমাৰ ঘৰৰ ওচৰত ভিউখিনি দেখাবলৈ কাৰণ একেবাৰে মই ওপৰত পোৱাই নাইকৈ এতিয়া মানে সোঁ মাজতহে আছোঁ মানে ভিউটো চাওক ফ্ৰেণ্ডছ আমাৰ ৰাস্তাবোৰ সেয়ে আৰু ন ভাবিলোঁ চেলেঞ্জ লগা টাইমতে ওপৰত উঠিছোঁ যেতিয়া ভিডিঅ'টো কৰিয়ে লওঁ তাৰপিছত ভিউ কি মজা লাগিছে ফ্ৰেণ্ডছ আৰু দেখাততো এনেই ওচৰ যেন চাপৰতে আছে যেন লাগে কিন্তু বহুত ওখ ফ্ৰেণ্ডছ আৰু ফ্ৰেণ্ডছ আৰু কিমান বা উঠিব আছে আৰু চাওক ফ্ৰেণ্ডছ আৰু তলফালেও চাওক তলত এয়া চাওক ইমানটো উঠি আহিলোঁ আৰু বাকী আছে উঠিবৰ কাৰণে ব পাৰিছে সাহস আছে তোমাৰ ডাইৰেক্ট শুই আহিবি আকাশ
রে বাবা নামি আহিছে আমাৰ পাৰিছা পাৰিছা মাৰি দিয়া ফটো ফটো মাৰি দিয়া তোমাৰ এইয়া আমাৰ নামি আহিলে তুতুলি বসুমতাৰী তুতুলি বসুমতাৰী আমি সকলোৱে মানে পইচা তুলিছিলোঁ আৰু কোনে মানে আকাশ চুব পাৰে মানে তাৰ কাৰণে মানে পইচা কিমান তোলা হৈছিল দুশ টকা তোলা হৈছিলে আৰু ন তাৰপিছত মই উইনাৰ হৈছোঁ যে সেইকাৰণে মোৰ হাতত ফ্ৰেণ্ডছ কেনে লাগিলে ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ গাইজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেনেহ'লে আজি ইয়াতে ৰাখিলোঁ বাই বাই নেক্সট ভিডিঅ' সকলোকে লগ পাম ফ্ৰেণ্ডছ আৰু আমাৰ ইয়াত মানে ভীমদেৱীৰ কাৰণে ৰিহাৰ্চেল চলি আছে ৰিহাৰ্চেলত যাওঁ আৰু ন তেনেহ'লে আজি ইয়াতে ৰাখিলোঁ বাই বাই